Not celebration. Oh my god. Hey, na kapurot ninda. Kapurot party চলি আছে খানা ইফালে ৰেডি হৈ আছে আৰু এটো কেক আছে সব আছে সো আজি পাৰ্টি হ'ব ৰ'ব পাৰ্টিটো মানে হ'ব এইটো গাড়ীৰ পাৰ্টি ফ্ৰেণ্ড এজনে এইটো গাড়ী লৈছে ৰয়েল এনফিল্ড ক্লাছিক 350 Oh my god, it's unbelievable. Birthday boy. Whoa, welcome. আৰম্ভ কৰি আছো এফালে আমাৰ শিদুল প্লাষ্টিক হৈছে এই লৈ আহা হেতু লৈ আহা এইটো দিয়া ভালকে বহাই দিয়া এই চাও এই হাঁহৰ মাংস তোমার মোবাইলটো কি মোবাইল OnePlus কোনটো এটো 9 বা বেলেগ কোয়ালিটিৰ মোবাইল দেখোন মিট মছলা দিনা চিকেন হবো এটো কিমান দূৰত আছে মই জুম কৰিম এটো বা ফার্স্ট ইয়ার মছলা কত টাকা থাকতো নুন দে নে আচ্ছা বলো নাই দেখুন না লাগে